নমস্কাৰ। বিয়াৰ বিশেষলৈ মই বাৰ্বি শইকীয়াই স্বাগতম জনাইছোঁ। জীৱন আছোঁ প্ৰথমটো খবৰ। আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল 73তম পলাশবাৰী ৰাস মহোৎসৱ। এই ঐতিহাসিক ৰাস মহোৎসৱ উদ্বোধন কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বাৰেবৰণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ কৰি শুভ উদ্বোধন কৰে এই ঐতিহ্যমণ্ডিত ৰাস মহোৎসৱৰ। শ্ৰীকৃষ্ণৰ বিভিন্ন লীলাসমূহৰ প্ৰায় 250তকৈও অধিক মৃন্ময় মূৰ্তিৰে শিল্পীৰ হাতত প্ৰাণ পাই উঠিছে এই ৰাস মহোৎসৱৰ। আমাৰ পলাশবাৰী ৰাইজে ৰাসখন ৰাইজে 73টা বছৰ পালন কৰিছে। আজি 73 সংখ্যক ৰাসত মোক দাৰ উদ্বোধনৰ বাবে নিমন্ত্ৰণ কৰিছিলে আৰু ৰাইজৰ উৎসাহ উদ্দীপনা দেখি সঁচাকৈয়ে ভাল লাগিছে। দ্বিতীয়বাৰৰ বাবে নগৰবেৰাৰ জলজলি নৈৰ ওপৰত মুকলি কৰা হ'ল শংকৰাজান সমন্বয় সেতু। চৰকাৰৰ আশাৰে দ্বিতীয়বাৰৰ বাবে নগৰবেৰা ৰাইজে সাজিলে ৰাইজৰ ভিতৰত বৃহৎ বাহৰ দলং। ৰাইজৰ গাঁঠি ধনেৰে নিৰ্মাণ কৰা শংকৰাজান সমন্বয় সেতুখন মুকলি কৰি উৎফুল্লিত বৃহত্তৰ নগৰবেৰাবাসী। স্বাধীনতাৰ পিছৰে পৰা নগৰবেৰাৰ DBRP পাৰ্কত দলঙৰ অভাৱত জলজলি নৈ পাৰাপাৰ হোৱাৰ ক্ষেত্ৰত যমৰ যাতনা ভুগি আহিছে নগৰবেৰাবাসীয়ে। উল্লেখ্য যে যোৱা বছৰ দলংখন নিৰ্মাণ কৰা হৈছিল যদিও যোৱাটো প্ৰলয়ংকাৰী বানে উটুৱাই নিছিল দলংখন। অৱশেষত এমাহজোৰা প্ৰচেষ্টাৰ অন্তত 7 লক্ষাধিক টকাৰে সাজি উলিয়ালে দলংখন। লগতে অচিৰেই উক্ত স্থানত পকী দলং নিৰ্মাণ কৰি ৰাইজৰ এই সমস্যা চিৰদিনৰ বাবে সমাধানৰ দাবী জনায় নগৰবেৰাবাসীয়ে। কৰাজান সমন্বয় সেতুখন মুকলি কৰিলে আপোনালোকে, এইটো আপোনালোকে বনাইছে? হয়, আমি ৰাইজৰ প্ৰচেষ্টাত আমি বনাইছোঁ। কিমান দীঘল? আমাৰ প্ৰায় 500 ফুট দৈৰ্ঘ্য। এই নগৰবেৰা উগ্ৰদেয়া পাহাৰপৰা সংযোগী এই বাঁহৰ শাখাখন প্ৰায় 500 ফুট দৈৰ্ঘ্য। প্ৰায় 1 মাহ প্ৰচেষ্টাৰ ফলত আমি ৰাইজৰ গাঁঠিৰ ধনেৰে শংকৰাজান সেতুৰে আমাৰ এই দলংখন নিৰ্মাণ কৰা হৈছে। কি ক'ব, বিয়াগম চৰকাৰ থকাৰ পিছতো চৰকাৰৰ বিভাগ আছে, তাৰপিছত আপোনালোকে নিজে বনাবলগীয়া হৈছে। আমি এইখিনিতে এইখিনি ক'ব বিচাৰোঁ, আমাৰ এই অঞ্চলত আজি নহয়, এইটোৰ স্বাধীনতাৰ আজি 70-72 বছৰ পিছতো আমাৰ এই নগৰবেৰা সংযোগী দলংখনৰ ইমান প্ৰয়োজন। প্ৰায় জলজলি নদীৰ উত্তৰফালে প্ৰায় আমাৰ 40খন ৰেভিনিউ ভিলেজ আছে। এই 40খনৰ প্ৰায় 10 লাখমান মানুহ এই ৰাস্তাৰে আপ ডাউন কৰিবলগীয়া হয়। কিন্তু আমি বিপদসংকুলভাৱে স্কুল কলেজৰ ল'ৰা ছোৱালীৰ লগতে বেমাৰী প্ৰসূতি আদিও নাৱেৰে বিপদসংকুলভাৱে পাৰ হ'ব লাগে। গতিকে ৰাইজৰ দুখ অসুবিধাৰ কাৰণে আমি ৰাইজৰ সহযোগত গাঁঠিৰ ধনেৰে আমি নিজে দলংখন সাজিছোঁ। আমি চৰকাৰক অনুৰোধ জনাম যে চৰকাৰে অতি সোনকালে আমাৰ ৰাইজৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ ইয়াত এখন পকী দলঙৰ ব্যৱস্থা কৰি দিয়ে যেন এই চৰকাৰৰ ওপৰত আমাৰ বিনম্ৰ অনুৰোধ। পাগলাদিয়াত একাংশ বালি মাফিয়াৰ দপদপনি। নলবাৰী বৰকুৰিহা দামালঘাটৰ মাজত অৱস্থিত পাগলাদিয়াত অবৈধ বালি খনন। উল্লেখ্য যে 4 বছৰ পূৰ্বে উক্ত স্থানত দলং নিৰ্মাণ হৈ থকা বাবেই চৰকাৰে বন্ধ কৰিছিল এই খনন কাৰ্য। কিন্তু পুনৰ একাংশ ট্ৰেক্টৰ আৰু বালি মাফিয়া মনে দাসৰ নেতৃত্বত অবধে চলি আছে এই খনন কাৰ্য। ইফালে এনে কাৰ্যৰ ফলত চৌদিশ বালিময় হোৱাৰ বাবে জীয়াতো ভুগিছে স্থানীয় ৰাইজে। বাটঘাট ধূলিৰে একাকাৰ হোৱাৰ উপৰিও এসাঁজ ভালকৈ খাব নোৱাৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ইয়াকে লৈ কমলপুৰ মৰুৱা পথ অৱৰোধ কৰি বন বিভাগৰ ৰেঞ্জাৰক বদলিৰ দাবী জনায় অঞ্চলবাসীয়ে। এখন জৰাজীৰ্ণ কাঠৰ দলঙৰ বাবে বঙাইগাঁৱৰ চকীশালী আৰু আৱজি গাঁৱৰ ৰাইজে নৰক যন্ত্ৰণা ভুগিবলগীয়া হৈছে। অঞ্চলটোৰ পোকালাগি নদীৰ ওপৰত থকা কাঠৰ বিধ্বস্ত দলংখন মেৰামতিৰ বাবে ধন আহে যদিও নিম্নমানৰ কাম কৰি সিংহভাগ টকা উদৰ হস্ত কৰে ঠিকাদাৰে, যাৰ ফলত মেৰামতি কৰা কেইদিনমানৰ ভিতৰতেই জৰাজীৰ্ণ ৰূপ লয় চকীশালী আৱজি সংযোগী দলংখনে। অৱশেষত উপায়হীন বৃহৎ অঞ্চলটোৰ শতাধিক মহিলাৰ নাম প্ৰসংগৰ জৰিয়তে দলংখনৰ পকীকৰণৰ দাবী উত্থাপন কৰে। উল্লেখ্য যে অঞ্চলটোৰ মহিলাসকলে গড়কাপ্তানি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কাঠৰ জৰাজীৰ্ণ দলংখনৰ ঠাইত এক পকী দলং নিৰ্মাণ কৰি দিবলৈও কাঠৰ অনুৰোধ জনায়। আগে ল'ৰা ছোৱালী স্কুলক যাতে অসুবিধা হয়, ঘূৰি সুমি যায় দলঙত, আপোনালোকে যে দলংখন আমাক যে ভিতৰতে ওচৰক, আমি অনুৰোধ কৰিছোঁ আমাক ৰাস্তা দলং লাগে আৰু আমাক মূৰ দাঙি চাব লাগে, কাৰণ আমাৰ ল'ৰা ছোৱালী স্কুলক গ'লে দলং ঘূৰি দলঙৰ তলত সুমি যায়। আহিছোঁ শেষৰটো খবৰলৈ। বৈঠালাংছৰ চেৰদিহুন আকলামত দ্বাদশ কাছা ফুটবল চেম্পিয়নশ্বিপ 2019 টুৰ্ণামেণ্ট শুভাৰম্ভণি কৰা হয়। কাৰ্বি আংলং ক্ৰীড়া সন্থা চমুকৈ কাছাৰ সহযোগত আৰু বৈঠালাংছ ক্ৰীড়া সন্থাৰ
তত্ত্বাবধানত মঙ্গলবারে উক্ত প্রতিযোগিতাখনিৰ শুভারম্ভণি করা হয়। কাছাৰ বিত্তীয় সচিব কেনসিং ইন্টি আৰু বৈঠালাংশ ক্রিয়া সংস্থার সভাপতি তথা বিশিষ্ট সমাজসেবক লিপসন বেওয়ে পতাকা উত্তোলন করে কার্যসূচীর শুভারম্ভণি করে। অনুষ্ঠানত মুখ্য অতিথি হিসাবে উপস্থিত থাকে বিশনং বৈঠালাংশ সমষ্টির বিধায়ক মানসিং রংপিয়ে বহুমূলীয়া ভাষণ প্রদান করে। আশা করছো যে ইয়াতে আমি ভাল ম্যাচ খেলব পাম, দেখব পাম, আর ইয়াত নির্দিষ্ট সময়ত মানে খেল ইয়াতে এই নকতে আছে যে মীমাংসাটো আমি সময়মতে মানে এই হবলে আমি এই কামনা করছো। উদ্বোধনী খেলখনত অংশগ্রহণ করা ডিফুর পিলগ্রিম ফুটবল ক্লাবে বৈঠালাংশ বরবিলর গড়েমসা ফুটবল ক্লাবর দুয়ে গলক পরাস্ত করে। আর ইয়ার লগে লগে পি আই বিশেষের মানে বার্বী শইকীয়া বিদায় লো। ধন্যবাদ।